আকৌ গৰাকীবিহীন হ'ব নেকি কভু চাপৰিৰ কুকুৰজাক? কুকুৰজাকক লৈ বিপাঙত পৰিছে তুখেশ্বৰ আৰু বিজিত। কোনোবাই দায়িত্ব ল'বনে ভৰণ পোষণৰ? আগবাঢ়ি আহিবনে প্ৰশাসন কিম্বা স্বেচ্ছাসেৱী অনুষ্ঠান? এদিন দুদিনকৈ কুকুৰজাকৰ আপোন হৈ পৰিল তুখেশ্বৰ মিৰি আগৰৱালা আৰু বিজিত বৰা। কবু চাপৰিৰ পৰা উদ্ধাৰ কৰি পবা বৰ্ষাৰণ্যৰ বিট অফিচৰ কাষৰ অস্থায়ী শিবিৰত ৰখা কুকুৰৰ জাকক বিগত 33টা দিনেই আহাৰৰ যোগান ধৰি মানৱতাৰ সুন্দৰ নিদৰ্শন দাঙি ধৰিছে তেওঁলোকে। প্ৰথম অৱস্থাত সকলো ঠিকেই আছিল। বিভিন্ন দল, সংগঠন, স্বেচ্ছাসেৱী অনুষ্ঠান, প্ৰকৃতিপ্ৰেমীসকল গৈছিল কুকুৰক চাবলৈ, কুকুৰজাকক আহাৰ যোগান ধৰিবলৈ। প্ৰায় এসপ্তাহৰ পিছতেই লাহে লাহে সকলো আঁতৰি গ'ল। কিন্তু দুৰ্ভগীয়া গৰাকীবিহীন এই কুকুৰজাকৰ কাষত বিগত 33 দিনে থাকি খাদ্যৰ যোগান ধৰি শুশ্ৰূষা কৰি বন্ধুত্ব গঢ়ি তুলিছে প্ৰকৃতিপ্ৰেমী তুখেশ্বৰ মিৰি আগৰৱালা আৰু বিজিত বৰাই। দুয়োৰে পৰিচৰ্যাত বৰ্তমান সুস্থ হৈ উঠিছে কুকুৰৰ জাকটো। কিন্তু কুকুৰজাকক লৈ চিন্তিত হৈ পৰিছে দুয়ো। কাৰণ বিজিত বৰাই চিকিৎসাজনিত কাৰণত যাব গুৱাহাটীলৈ, আনহাতে শিক্ষক তুখেশ্বৰ মিৰি আগৰৱালাৰো গ্ৰীষ্মকালীন বন্ধ সমাপ্ত হ'ল। তেওঁ এতিয়া পৰ্যাপ্ত সময় দিব নোৱাৰিব কুকুৰজাকক, গতিকে চিন্তাত পৰিছে দুয়ো। অৰ্থনৈতিকভাৱে এই কুকুৰখিনিক চোৱা চিতা কৰিব পৰা সামৰ্থ প্ৰায় নাই, গতিকে আমি অতিশয় চিন্তিত হৈ পৰিছোঁ। গতিকে মহকুমা প্ৰশাসনক আমি আহ্বান জনাইছোঁ, আপোনালোক ওলাই আগবাঢ়ি আহক। এই নিমাত প্ৰাণীবিলাকৰ আমি 33 দিনে যি পাৰোঁ সহায় আগবঢ়ালোঁ। আপোনালোকে এই নিমাত প্ৰাণীবিলাকৰ পুনৰ সংস্থাপন আৰু তেওঁলোকৰ খাদ্যৰ যোগান আৰু চোৱা চিতা কৰাৰ ব্যৱস্থা কৰক। অন্যথা এই কুকুৰবিলাকক এতিয়া সময় আহিছে, তেওঁলোক প্ৰজননৰ সময় আহিছে। এই প্ৰজননৰ সময়ত তেওঁলোকৰ বংশ পৰিয়াল বৃদ্ধি হ'ব আৰু এই অন্য এটা পৰিস্থিতি সৃষ্টি হ'ব। কেৱল সিমানেই নহয়, এই চিন্তাৰ কাৰণ আন বহুকেইটা। কাৰণ কুকুৰৰ জাকটোৰ ওপৰত কোনোবাই চলাব পাৰে অত্যাচাৰ, এই আশংকা বিজিত বৰাৰ। বহুত কথাই আমাৰ ইয়াৰ আশংকা আহি পৰে। এতিয়া ধৰক যোৱাকালি আমাৰ গণ্ডগোল এটা হ'ল বিশেষ এজন ব্যক্তিৰ লগত। তাৰপিছত ধেমাজি আমি ৰিচেণ্টলি কেছটো শুনিলোঁ, কুকুৰ এটাৰ নেজত বম ফুটাইছে, সেইটো এটা আমাক কুকুৰকেইটাৰ ওপৰত ধৰক নিৰ্যাতন চলিব বুলি ভয় এটা খুৱাইছে। তো ৰাইজক আমি আহ্বান কৰিছোঁ যে এনেকুৱা কুকৰ্ম এই কুকুৰকেইটাৰ আগত নকৰিব, কাৰণ আমি বহুত কষ্ট কৰি সেইকেইটাক উদ্ধাৰ কৰি এটা নতুন জীৱন দিছোঁ। সকলোকে আহ্বান সেয়াই আৰু। ইতৰ প্ৰাণী তথা প্ৰভুভক্ত বুলিয়েই জনাজাত এই কুকুৰৰ জাকটোক পুনৰ সংস্থাপন কৰাৰ লগতে উচিত ব্যৱস্থা ল'বলৈ প্ৰকৃতিপ্ৰেমী দল, সংগঠন, ব্যক্তি তথা প্ৰশাসনক কাতৰ আহ্বান বিজিত বৰাৰ। তেওঁলোকক চৰকাৰ বা আপোনাৰ প্ৰশাসনে যদি বিচাৰে বা কোনোবা NGO প্ৰতিষ্ঠিত NGO যদি বিচাৰে তেওঁলোকক সংস্থাপন দিব পাৰিব। তো আহ্বান সেয়াই, তেওঁলোকক ব্যৱস্থা এটা কৰক অতি সোনকালে, কাৰণ আমি প্ৰত্যেকদিনে এনেকৈ যে দি থাকিব পাৰিম সেইটো আমি ক'ব পৰা নাই। জোনাইৰ পৰা সত্য হাজৰিকাৰ ৰিপৰ্ট, NK TV।